চাওক ৰাজদীপ, কালি মন্ত্ৰী যোগেন মোহনে স্পষ্ট কৰিছিল সংবাদ মাধ্যমৰ আগত যে তেওঁৰ কাৰ্যালয়ৰ পৰা যি এণ্ট্ৰি পাছ আছিল সেই এণ্ট্ৰি পাছ দিয়া হৈছিল আৰু মন্ত্ৰীগৰাকী যি পি এছ আছিল ব্যক্তিগত সচিব মন্মথ দাসেই অসীম দাসে আৰু যি এই চক্ৰটো আছিল সেই চক্ৰটোক জনতা ভৱনত প্ৰৱেশ কৰাৰ এণ্ট্ৰি পাছ দিছিল আৰু তাতেই যি মন্ত্ৰী সঞ্জয় কিষাণৰ কনফাৰেঞ্চ ৰুম আছে সেই কনফাৰেঞ্চ ৰুমত বহি তেওঁলোকে বহিৰাজ্যৰ ব্যৱসায়ীসকলৰ লগত তেওঁলোকে ভুৱা ৱৰ্ক অৰ্ডাৰ দিছিল তেওঁলোকৰ লগত চুক্তি কৰিছিল আৰু এই এনেধৰণে যি প্ৰবঞ্চনা সেই প্ৰবঞ্চনা চলাই আছিল আৰু ইতিমধ্যে তিনিগৰাকীক ইতিমধ্যে যি মহানগৰ আৰক্ষী ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰিছে বৰ্তমান তেওঁলোকেও ক্ৰাইম ব্ৰাঞ্চৰ জিম্মাত আছে এই তিনিজন তাৰ সমান্তৰালভাৱে যোনে এই গোটেই কেলেংকাৰীটোত সহায় কৰিছিল যিকোনো ধৰণে প্ৰত্যক্ষভাৱে হওক বা পৰোক্ষভাৱে হওক তেওঁলোকো তদন্তৰ আওতাত লাহে লাহে আহি আছে আৰু এই গোটেই চক্ৰটোত গুৰুত্বপূৰ্ণ কথাটো হ'ল যে যি অসীম দাস তেওঁ ৰাজ্যিক সম্পাদক বিজেপিৰ এটা অনুসূচিত জাতিৰ যি চেল আছে চেলৰ আৰু সেই তেওঁলোকৰ নিচিনা একাংশ নেতাই বিজেপিৰ এতিয়া এনেধৰণৰ কেলেংকাৰী প্ৰবঞ্চনাত নামি পৰিছে আৰু এই গোটেই চক্ৰটোত অকল এই তিনিজন বা এই বিষয়া দুজনেই নহয় এনেধৰণৰ বহু লোক ইয়াত জড়িত থকাৰ সন্দেহ কৰা হৈছে বহু লোকক এনেধৰণে ভুৱা ৱৰ্ক অৰ্ডাৰ দি কোটি কোটি টকা আত্মসাত কৰাৰ সন্দেহ কৰা হৈছে আৰু যাৰ বাবে CID এনেধৰণৰ এটা গোচৰ ৰুজু কৰি তাতো দুজনকৈ লোকক গ্ৰেপ্তাৰ কৰা হৈছে আৰু সেই দুজন লোকৰ লগতো যি অসীম দাস এণ্ড কোম্পানীৰ যি লোক আছে তেওঁলোকৰ যোগসূত্ৰ আছে বুলি মহানগৰ আৰক্ষীয়ে ইতিমধ্যে তথ্য লাভ কৰিছে আৰু যাৰ বাবে এগৰাকীক যি কাৰাগাৰত বৰ্তমান আছে মহানগৰ আৰক্ষীয়ে চৌন এৰেষ্ট কৰিছে আৰু আদালতৰ পৰা আৰু মহানগৰ আৰক্ষীয়ে জিম্মা বিচাৰিব আৰু এই যেতিয়া এই গোটেই সকলো একেলগে একে স্থানত জেৰা হ'ব সেই জেৰাৰ পিছত পোহৰলৈ আহিব যে আৰু কোন কোন ইয়াত জড়িত হৈ আছে কেনেধৰণে আৰু প্ৰবঞ্চনাৰ জাল চলাই আছিল এই অসীম দাস এণ্ড কোম্পানীয়ে। স্বপ্নাক সবিশেষ জনোৱাৰ বাবে ঋত্বিক কৌশিক।